বাৰিষা অহাৰ লগে লগে ফেনে ফুটুকাৰে বাঢ়িবলৈ ধৰিছে ব্ৰহ্মপুত্ৰ নৈৰ লগতে ইয়াৰ উপনৈসমূহ পানী বঢ়াৰ লগে লগে খহনীয়া কবলত পৰিছে ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰীয়া অঞ্চলৰ বৃহৎ বৃহৎ কৃষিভূমিৰ লগতে মানুহৰ আৱাসভূমিও ব্যতিক্ৰম নহয় মহানগৰীৰ গাতে লাগি থকা চন্দ্ৰপুৰ অঞ্চলৰ বিভিন্ন ঠাই ইতিমধ্যে চন্দ্ৰপুৰ অঞ্চলৰ কেইবা হেক্টৰ কৃষিভূমি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে সম্প্ৰতি নাৰেঙ্গী চন্দ্ৰপুৰ হৈ মৰিগাঁৱৰ জাকি ভকত গাঁৱলৈ যোৱা ৰাজ্যিক ঘাইপথ চোৱাৰ চন্দ্ৰপুৰৰ খাংকৰৰ পৰা হাজং বৰিলৈ থকা এই চোৱা পথ যিকোনো মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হোৱাৰ শংকাত ভুগিছে চন্দ্ৰপুৰৰ ৰাইজে এই পথছোৱাৰ গাতে লাগি থকা ব্ৰহ্মপুত্ৰৰ বুকুত থকা পলি মাটি খননৰ বাবে ৰাজ্যৰ বন বিভাগে অনুমতি প্ৰদান কৰে কেইবাটাও প্ৰতিষ্ঠান আৰু ব্যক্তিক ফলত এই অনুমোদিত প্ৰতিষ্ঠান আৰু ব্যক্তিয়ে ব্ৰহ্মপুত্ৰৰ বুকুত খনন কৰি পলি মাটি কঢ়িয়াই চন্দ্ৰপুৰৰ ভিন্ন অঞ্চলৰ লগতে মহানগৰীৰ ভিন্ন ঠাইলৈ কিন্তু স্থানীয় ৰাইজৰ অভিযোগ যে অনুমতি লাভ কৰা ব্যক্তি তথা প্ৰতিষ্ঠানে অবিজ্ঞানসন্মতভাৱে যধে মধে পলি মাটি খন্দাৰ ফলত বহু হেক্টৰ কৃষিভূমিৰ লগতে আৱাসভূমি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে তদুপৰি এনেকৈ যধে মধে দিনে ৰাতিয়ে পলি মাটি খন্দাৰ ফলত ক্ৰমান্বয়ে ব্ৰহ্মপুত্ৰ খহনীয়াই নাৰেঙ্গী চন্দ্ৰপুৰ মৰিগাঁও সংযোগী ৰাজ্যিক ঘাইপথ চোৱাৰ নিচেই ওচৰ চাপি আহিছে গতিকে সমাগত বাৰিষাত যিকোনো মুহূৰ্তত ঘাইপথ চোৱা ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হোৱাৰ শংকাত শংকিত হৈ পৰিছে স্থানীয় ৰাইজ স্থানীয় ৰাইজৰ দাবী যে ৰাজ্য চৰকাৰ তথা প্ৰশাসনে হ'ব পৰা বৃহৎ ক্ষতিৰ পৰা চন্দ্ৰপুৰবাসী ৰাইজক সকাহ প্ৰদান কৰিব লাগে কামৰূপ মহানগৰ জিলাৰ চন্দ্ৰপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত কেইবাখনো ৰাজহ গাঁৱৰ ব্ৰহ্মপুত্ৰৰ দাঁতিকাষৰে ৰাজহ গাঁও ইতিমধ্যে শ শ বিঘা মাটি ব্ৰহ্মপুত্ৰৰ গৰাখনে জাহ গৈছে আৰু দেখিবলৈ পোৱা গৈছে হাজংবৰী এই অঞ্চলটোৰ বিশেষকৈ যি জিলা প্ৰশাসন আৰু বন বিভাগে যি মাটিখন ব্ৰহ্মপুত্ৰ নদী মাটি কাটাৰ কাৰণে যি অনুমতি প্ৰদান কৰে এই অনুমতি লৈ একাংশ ব্যৱসায়ীয়ে ইয়াৰ পৰা মাটিটো ডাম্পাৰে কঢ়িয়াৰ ব্যৱস্থা কৰিছে কিন্তু যিসমূহ নীতি নিৰ্দেশনা তেখেতসকলে দি পেলাই ইয়াৰ নদীৰ মাটি কটাৰ ব্যৱস্থা কৰিছিলে এইসমূহ নীতি নিৰ্দেশনা সম্পূৰ্ণৰূপে ভেঙুচালি কৰি অংগুষ্ট কৰি তেখেতসকলে অবৈধভাৱে অবিজ্ঞানসন্মতভাৱে যধে মধে মাটিটো খনন কৰাৰ ফলতে আজি এই অঞ্চললৈ বিপদ আহিছে আৰু 100-150 মিটাৰ খহি গ'লেই আমাৰ মূল যিটো নাৰেঙ্গী চন্দ্ৰপুৰ সংযোগী ঘাইপথ এই ঘাইপথটোলৈকে যোৱাৰ সম্ভাৱনা আছে ৰাজ্যত সামান্য হ্ৰাস কৰোণা আক্ৰান্তৰ সংখ্যা কিন্তু বিগত 24 ঘণ্টাতো উদ্বেগজনক অসমৰ মৃত্যুৰ হাৰ দেওবাৰে ৰাজ্যত নতুনকৈ আক্ৰান্ত 3,563 জন লোক বিগত 24 ঘণ্টাত প্ৰাণ হেৰুৱালে 72 জনে কামৰূপ মেট্ৰ'ত 11 জন কামৰূপত 6 জনে প্ৰাণ হেৰুৱালে ডিব্ৰুগড়ত 7 জন গোলাঘাটত 6 জন আৰু যোৰহাটত 6 জনৰ মৃত্যু হৈছে কামৰূপ মেট্ৰ'ত বিগত এসপ্তাহত সৰ্বনিম্ন 624 জন নতুনকৈ আক্ৰান্ত হৈছে ডিব্ৰুগড়ত 408 জন তিনিচুকীয়াত 310 কাছাৰত 249 জন নতুনকৈ আক্ৰান্ত হৈছে দেওবাৰে অসমত কৰোণাত আক্ৰান্তৰ হাৰ 5.68%। ৰাজ্যপালৰ ভাষণৰ সংশোধনী প্ৰস্তাৱ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ বিৰোধিতা কৰিছে আৰু লকডাউনৰ জোৰা কৰা অৰ্থনৈতিকভাৱে দুৰ্বল লোকক 5,000 টকাকৈ দিয়াৰ চৰকাৰক আহ্বান জনাইছে দেৱব্ৰত শইকীয়াই প্ৰয়াত হোমেন বৰগোহাঁই ভাৰত ৰত্ন প্ৰদান কৰিবলৈ ৰাজ্য চৰকাৰে ভাৰত চৰকাৰ কওক বুলি তেওঁ উল্লেখ কৰিছে দেৱব্ৰত শইকীয়াই মন্তব্য কৰিছে আৰু আলোচনা প্ৰক্ৰিয়া আৰম্ভ হ'লে ভাল বুলিও তেওঁ কৈছে আমি আদৰণি জনাইছোঁ বুলিও দেৱব্ৰত শইকীয়াই আজি বিধানসভাৰ মজিয়াত উল্লেখ কৰে ব্যাগুম জলসম্পদ বিভাগৰ যোৰহাট সংমণ্ডলৰ কাণ্ড পানীত পৰিল ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ কুটিটকীয়া গাৰ্ডৱাল উজনি অসমৰ অন্যতম পীঠস্থান ঢেকীয়াখোৱা বৰনামঘৰক বুঢ়ী দিহাৰ খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ জলসম্পদ বিভাগৰ অধীনত প্ৰায় 1,90,00,000 টকা আবণ্টন হৈছিল কিন্তু নিৰ্মাণৰ এমাহ নহওঁতেই নদীত বাগৰিল বৃহৎ গাৰ্ডৱাল বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ঠিকাদাৰৰ মেটেৰিয়েলত বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰাৰ বাবে এনেদৰে গাৰ্ড ৱাল ভাঙি পানীত পৰা বুলি নামঘৰ কৰ্তৃপক্ষই অভিযোগ কৰিছে আৰু সমগ্ৰ ঘটনাৰ ওপৰত বৰ্তমানৰ দক্ষ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ হস্তক্ষেপ বিচাৰিছে চাওক যোৱা যিখন চৰকাৰ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰ সেই চৰকাৰখনে এক কথাতে ৰাজ্যৰ যিটো উন্নয়নৰ গাঁথনি সেই গাঁথনিটো অধিক ত্বৰান্বিত কৰি তুলিছিল যে বিভিন্ন আঁচনিৰ জৰিয়তে সামগ্ৰিক ৰাজ্যৰ সামগ্ৰিক উন্নয়নৰ চেষ্টা চলাইছিল আৰু সেই সময়ছোৱাতেই ব্যাগুম জলসম্পদ বিভাগৰ জৰিয়তেও
যিসমূহ আচলতে মাথাউৰি হওক বা আন আন যিসমূহ কাম কাজ ৰাইজৰ সুবিধা হোৱাকৈ তেনে বহু আঁচনি ৰূপায়ণ কৰিছিল। কিন্তু অতি দুৰ্ভাগ্যজনক কথা, মই প্ৰথমতে এটা দৃশ্য দেখুৱাই লৈছোঁ, এই দৃশ্যটো চাওক। এয়া হৈছে উজনি অসমৰ অন্যতম পীঠস্থান ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ যি আচলতে গাৰদোৱাল, ঢেকীয়াখোৱা বৰনামঘৰৰ কাষত থকা এখন। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছো, নমস্কাৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ।